আঁঠু মানে ওপৰ হৈ গৈছে পানী, আমি কি কৰিম এতিয়া? আমাৰ আমি তাকে এতিয়া চাই পেলাই মানে নিজে কন্দা মৰা নিচিনা হৈছোঁ আৰু, কি কৰিম? দুৰ্ভগীয়া কপালেই নে কিয়ে নে প্ৰভুৰ প্ৰকৃতিৰ স্বৰূপত আহি বানপানী আহি আমাৰ সমস্তবিলাক নাইকিয়া কৰিলে। ইয়াত কমচে কম 50 ঘৰ মানুহৰ খেতি ইয়াত ধ্বংস হৈ গৈছে। গহপুৰৰ ৰজাবাৰী চৰাবন্ধা গাঁৱত কৃষকৰ দুৰৱস্থা। বানপানীয়ে প্লাবিত হোৱাৰ পাছত তেওঁলোকে যিসমূহ বাম খেতি কৰিছিল, মাটিমাহ, সৰিয়হ, সেইসমূহ এতিয়াও পানীৰ তলত আছে। মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত ইয়াৰ দৃশ্য। কৃষকসকল পথাৰলৈ আহিছে কাৰণ বহু টকা খৰচ কৰি তেওঁলোকে যি বাম খেতি কৰিছিল, ৰবি শস্য খেতি কৰিছিল, মাটিমাহ, সৰিয়হ এইসমূহ তেওঁলোকে বিঘাই বিঘাই সিঁচিছিল, লহপহকৈ বাঢ়ি আহিছিল। কিন্তু এতিয়া যি বান, ব্ৰহ্মপুত্ৰৰ বান, সেই বান কিন্তু এতিয়াও এই চৰাবন্ধা অঞ্চলত আছে আৰু এনেদৰে পথাৰত আহি ধান আৰু যি মাটিমাহ, সৰিয়হ সেইসমূহ বিচাৰি থকা পৰিলক্ষিত হৈছে। দাদা, সকলোবিলাক পানীৰ তলত এতিয়াও? এতিয়া বৰ্তমান সকলোবিলাক পানীৰ তলত আছে। আমি অতি দুখিত কাৰণ এই শেহতীয়া বানপানী আহি আমাৰ এই ৰজাবাৰী গাঁৱৰ 5 নং ৱাৰ্ড চৰাবন্ধাৰ ৱাৰ্ডটোৰ অতি দুখৰ বিষয়। বহুত টকা খৰচ কৰিছিলোঁ, এতিয়া আমি বহুত টকা খৰচ বৰচ কৰি ট্ৰেক্টৰ লগাই পেলাই আমি খেতি কৰিছিলোঁ, কিন্তু দুৰ্ভগীয়া কপালে নে কিয়ে নে প্ৰভুৰ প্ৰকৃতিৰ স্বৰূপত আহি বানপানী আহি আমাৰ সমস্তবিলাক নাইকিয়া কৰিলে। ইয়াত কমচে কম 50 ঘৰ মানুহৰ খেতি ইয়াত ধ্বংস হৈ গৈছে, আপোনালোকে দেখিছে। ইয়াত সৰিয়হ কৰা হৈছিলে, শালি খেতি কৰা হৈছিলে, বাও খেতি কৰা হৈছিলে, তিল কৰা হৈছিলে, এই সমস্তখিনি কৰা হৈছিলে, সমস্তখিনিয়ে একেবাৰে মাটিমাহো কৰা হৈছিলে। এয়া আমি চক, এইবোৰ মাটিমাহৰ গুটি এয়া আৰু এইবোৰ তিল চব ডুবি শেষ, গুটি হোৱা তিলো মাৰি পেলালে, গতিকে বহুত লোকচান হৈ গ'ল। নিশ্চয় নিশ্চয় যথেষ্ট আচলতে এতিয়া পথাৰ দুৱাৰলৈ আহি ভাগি পৰিছে কৃষকসকল, মহিলাসকলো আহিছে। বাইদেউ, যিহেতু ইয়াত মাটিমাহ, সৰিয়হ, তিলৰ খেতি কৰিছিলে, এতিয়া দেখিছোঁ পানীৰ তলত তলত আছে, কি কৰিম এতিয়া? আমাৰ উপায় নাই, আমাৰ একেবাৰে নিৰুপায় হৈ গৈছে। এতিয়া আঁঠু মানে ওপৰ হৈ গৈছে পানী, আমি কি কৰিম এতিয়া? আমাৰ আমি তাকে এতিয়া চাই পেলাই মানে নিজে কন্দা মৰা নিচিনা হৈছোঁ আৰু, কি কৰিম? আমাৰ উপায় হেৰাই গৈছে, বহুত টকা খৰচ, আমাৰ বহুত টকা খৰচ। আমি ট্ৰেক্টৰেহে, আমাৰ গৰুটো নাই, আমি ট্ৰেক্টৰে মাতিব হাল বাইহে আমি খেতি কৰিবলগীয়া হৈছে, কাৰণ আমাৰ কি কৰিম এতিয়া? আমাৰ উপায়হীন হেৰাই গৈছে। আমাৰ আপোনালোকে পইচা সাঁচি সাঁচি সেই পইচাৰে খেতি? অঁ, আমাৰ পইচা সেই হাজিৰা কৰা পইচা সাঁচি সাঁচি আমি খেতি কৰিবলৈ আগবাঢ়িছিলোঁ, এতিয়া খেতি কৰি এয়াহে এতিয়া কি কৰিব? দুৰ্ভাগ্য, নিশ্চয় দুৰ্ভাগ্য বুলি কৈছে, কাৰণ তেওঁলোকে বহু সাঁচতীয়া ধনেৰে আচলতে মাটিমাহ, সৰিয়হ এইসমূহ বীজ তেওঁলোকে সিঁচিছিল, তাৰপাছত লহপহকৈ বাঢ়ি আহিছিল যি শস্যসমূহ, তাৰপাছত বান আহি, ব্ৰহ্মপুত্ৰৰ বান আহি এক প্ৰকাৰ তছনছ কৰি পেলালে। এতিয়াও এআঁঠু পৰ্যন্ত পথাৰত পানী আৰু এতিয়া দুৰ্ভগীয়া কৃষকসকল পথাৰলৈ আহি এক প্ৰকাৰ শোকত ভাগি পৰা পৰিলক্ষিত হৈছে আৰু যথেষ্ট আচলতে টকা তেওঁলোকৰ লোকচান হৈছে। আৰু সেয়ে এতিয়া ৰাইজে আহ্বান জনাইছে চৰকাৰক যাতে তেওঁলোকক, এই কৃষকসকলক চকু মেলি চায়।